আজি আমি যেতিয়া আহি আছিলো, আজি যিটো আমাৰ ৰেলি কাল আহি আছিলো, আমি কেইবাজনো বিভিন্ন ঠাইৰ পৰা কেইবাজনো বিধায়ক আমি আহি আছিলো একেলগে, প্ৰায় সাতজন বিধায়ক আহি থাকোঁতে এই শিঙিমাৰী অঞ্চলত কথা নাই বতৰ নাই, আপোনাৰ কিছুমান গুণ্ডা প্ৰকৃতিৰ লোকে পুৰা মানে গাড়ী ৰখাইছে আৰু গাড়ী ভাঙিছে, গাড়ী ৰখাই তাত মই যেতিয়া মই যেতিয়া গাড়ীখন ৰখিছে মই প্ৰথমতে ভাবিছিলো কিবা কাৰোবাৰ মাজত বাইকৰ কিবা সংঘৰ্ষ হৈছে নেকি, মই এনেকৈ ভাবিছিলো। পিছত যেতিয়া গাড়ীখন মোৰ গাড়ীখন ৰখাই দিলে তেতিয়া মই দুজনমান মানুহ চিনিও পাইছো, হা নতুনকে তেখেতসকল ন বিজেপি হৈছে আৰু পুৰা ভেৰনীয়া গুণ্ডা, হা তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাৰ গুণ্ডা তুলি ৰাখিছে বৰ্তমান সময়ত, গতিকে সেই গুণ্ডাখিনি আহি পেলাই চিধা আপোনাৰ তিনি চাৰিবাৰ মোৰ গাড়ীত এটেক কৰি লাষ্টত প্ৰকাণ্ড এটা বাঘে মোক প্ৰথমতে মোৰ মানুহজনীক চাই ল'লে, লৈ পেলাই পুৰা বাঁহটো ভৰাইছিলে, কিন্তু বাঁহডাল গাড়ীত বেলেগ পিছত গাছখন সম্পূৰ্ণৰূপে ভাঙি গ'ল, কিন্তু মই আশ্চৰ্য হৈছো তেনেকে কথা নাই বতৰ নাই আৰু পুলিচ প্ৰশাসন মুখ মেলি চাই আছে, পুলিচ প্ৰশাসন কাৰ, হোম মিনিষ্টাৰ কোন, আজি প্ৰত্যেকজন বিধায়কে যিটো মানে যিটো গৌৰৱত তেওঁলোকে কৰিছে তেওঁলোকে তেওঁলোকক পাণ নাখা ভাবুকি নিচিনা দিছে, এটেম্পটো মাৰ্ডাৰ, মোৰ লগততো এটেম্পটো মাৰ্ডাৰ হৈছে আজি, তেওঁলোকে প্ৰথমটোতো মোৰ মুখত সেই বাঁহডাল দিবলৈ খুজিছিলে কিন্তু তেওঁলোকে নোৱাৰি পেলাই পিছত গ্লাচ ভাঙিছে, গতিকে কি নয়নৰ ক'ত গ'ল, ইয়াত পুলিচ প্ৰশাসন ক'লে গ'ল, পুলিচ প্ৰশাসনৰ মন্ত্ৰী কোন, হিমন্ত বিশ্ব শৰ্মা লয় এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট, তেওঁ ক'ত মানে চম্ভালিব পৰা নাই, মইতো আগৰবাৰো কৈছো সোনকালে তেখেতে এইটো পদবীটো বাদ দিয়ক, এইটো পদবী তেখেতে বাদ দিয়ক, গোটেই অসমখনৰ চাৰিওফালে য'তে ত'তে কি হৈ আছে আপোনালোকে দেখা নাই, আজি এতিয়া আজি আমি চাব বুলি আহিছো বাই ইলেকশ্যন আজি 3:30 বজাত ঘোষণা হব, এতিয়ালৈকে হোৱাই নাই, গুণ্ডাগিৰি আৰম্ভ কৰি দিলে, তাৰমানে ভয় খাইছে, ইমান বেছি ভয় খাইছে তেওঁলোকে, তেওঁলোকে জানিছে ৰাজনৈতিকভাৱে তেওঁলোকে জিকিব নোৱাৰে, জিকিব কাৰণে এতিয়া বাকীখিনি মানুহক ভয় শংকা মাৰি পিটি তেওঁলোকে এইটো কৰিবলৈ চেষ্টা কৰিছে, গতিকে তেওঁলোকে ইলেকশ্যন নহওঁতে ইলেকশ্যন ঘোষণা নহওঁতে তেওঁলোকে নেগু পেলাই দিলে, তেওঁলোকে যে হাৰিব তেওঁলোকে গম পাই গ'ল, গতিকে এতিয়া তেওঁলোকে এইকাৰণে ইমান শংকিত হৈ পেলাই এইবিলাক বেয়া কাম কৰিছে, গতিকে ইয়াত অসমখন চম্ভালিব পৰা নাই, ইলেকশ্যন জিকিবৰ কাৰণে গুণ্ডা বাহিনী পঠাই দিয়ে, গুণ্ডা বাহিনী পঠাই দিয়ে ইলেকশ্যন একদম মাফিয়া গুণ্ডা একদম এই যে বেলেগ বেলেগ ষ্টেটত যে থাকে তেনেকে পঠিয়াই দিছে, আরে তোমালোকে যদি ভাল কাম কৰিছা ৰাইজৰ লগত আছা তোমালোকে ৰাজনৈতিকভাৱে যুদ্ধ কৰি পেলাই ভোটত জিকি দেখুৱা, ভোটত জিকি দেখুৱা, মাৰি পিটি জিকি দেখাব নালাগে নহয়, পাৰিবা ৰাইজ আছে দেখিছা আজি কিমান ৰাইজ আহিছে, কিমান ৰাইজ আহিছে, গতিকে সেইখিনিয়ে কলো, আমাৰ মুখ্যমন্ত্ৰীজনৰ এই বিভাগ ফেইলৰ, পুলিচ প্ৰশাসন ফেইলৰ, গুণ্ডা বাহিনী উঠাই পঠাইহে দিছে, সেইটোৱে ক'বলৈ যাওঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত, নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।